অ' আংকুল, এজনী মোৰ বা হয় ডালিম গুটি বা, আৰু মই ডকাইতক খেদি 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 পানীত জাপ মাৰি দিলোঁ। তাৰপিছত আহি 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 এইখিনি পালোঁ। হা, ডকাইতক খেদি আহিলা মানে? অ' আংকুল, দুনু ভাইটি আৰু মই ডকাইতক খেদি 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 আহি জাপ মাৰি দিলোঁ পানীত। আমি সাঁতুৰিব নাজানো, কিন্তু এনেকে হাত আৰু ভৰি মাৰি আহি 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 এইখিনি পালোঁ। বা, তোমালোক বহুত সাহসী ল'ৰা ছোৱালী দেই। অ' আংকুল, ডকাইত আৰু ডকাইত আন্টিয়ে মোৰ মাৰ আঙুঠি লৈ পলাই গৈছিল। ডালিম গুটিবা আৰু মই খেদি খেদি আঙুঠি লৈ জাপ মাৰি দিলোঁ পানীত। বা, ডকাইতৰ পৰা আঙুঠি লৈ পানীত জাপ মাৰিছা তোমালোকে দুটাই। ইমান সাহসী ল'ৰা ছোৱালী অ', মই ক'তো দেখা নাই হ'লে। দেখিছানে ডকাইতৰ কাৰবাৰ? অ' আংকুল, ডকাইত আংকুল আৰু ডকাইত আণ্টিয়ে আমাক ভয় খুৱাব বিচাৰিছিল। খেলা পুতলা পিষ্টল আৰু বেয়া চুৰি এখন লৈ ভয় খুৱাব লৈছিলে। ডালিমগুটি বাইহে চিনি পালে এইটো খেলা পিষ্টল বুলি। মইতো ভয়ে খাই আছিলোঁ আচলি পিষ্টল বুলি। আচলি পিষ্টল নহয় সেইটো। অ' আংকুল, সেইটো খেলা পিষ্টল আছিলে, সেইটো আচলি পিষ্টল নহয়। আমাক এনেই ভয় খুৱাই আছিলে। তোমালোকৰ কিন্তু সাহস মানি গ'লো দেই। ডকাইতক খেদি এনেকৈ পানীত জাপ মাৰি তোমালোকে যে আহি পালা, ভগৱানে তোমালোকক বচাইছে। ময়ো তোমালোকক লগ পালোঁ, তোমালোকক ঘৰত থৈ আহিমগৈ। বাবু মাইনা, তোমালোকৰ ঘৰ ক'তনো? অ' আংকুল, আমাৰ ঘৰ অভয়নগৰত। অ' আংকুল, আমাৰ ঘৰ অভয়নগৰত। অভয়নগৰ, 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 অঁ অঁ গম পাইছোঁ, অভয়নগৰ। সেই যে দলংখনৰ ইপাৰে যে আছে অভয়নগৰ, এতিয়া চিনি পাইছোঁ। অ' আংকুল, আমাক ঘৰলৈ লৈ ব'লক, আমি ৰাস্তা চিনিয়ে নাপাওঁ, হেৰাই গ'লোঁ। অ' আংকুল, আমাক ঘৰলৈ লৈ ব'লক, মাহঁতেও চিন্তা কৰি আছে বহুত। বাবু মাইনা, চিন্তা নকৰিবা, মই তোমালোকক এতিয়া ঘৰত থৈ আহিমগৈ নাও দি গৈ। অ' হ'ব আংকুল। অ' ডালিম গুটিবা, আমি পানীত জাপ মাৰি লাভেই হ'ল ন? মই যে কৈছিলোঁ এদিন নাৱত উঠি পোৱাই নাই মই, আজি নাৱত উঠিছোঁ আৰু নাৱত ঘৰলৈ যাম। কি মজা লাগিব! অ' ধুনু ভাইটি, মই দেখোন আগত উঠি পাইছোঁ নাৱত, তুমিহে উঠি পোৱা নাই, তোমাৰ বেছি লাভ হ'ল ধুনু ভাইটি। বাবু মাইনা, বহা নাওখনতে, তোমালোকক ঘৰলৈ থৈ আহিম এতিয়া। তোমাইনা, ভালকে বহি লোৱা দেই। আংকুল, আমি ঘৰত কেতিয়া গৈ পামনো? আংকুল, আমি ঘৰত কেতিয়া গৈ পামনো? আহি আছো, আমি দেখোন ঘৰ গৈ পোৱাই নাই। বাবু মাইনা, পাবাগে, আৰু অকণমান সময় আছে। আমাৰ ভুল হ'ল নেকি বাইদেউ? ধুনুৱা ডালিম গুটিক যাবলৈ দিব নালাগিছিলে ডকাইতৰ পিছে পিছে দৌৰি। আঙুঠিটোতকৈ ধুনুৱা ডালিম গুটিৰ জীৱনটোহে বেছি ডাঙৰ। লিলি, চিন্তা মোৰো হৈছে, বিশাল আৰু গৈছে মিহি, কিবা খবৰ পালে সিহঁতক লগ পালে লৈ আহিব ঘৰলৈ উভতাই। অ' বাইদেউ, মোৰ কিন্তু বুকুখন কঁপিব ধৰিছে, ধুনুৱা ডালিম গুটিক কোনোবাই যদি ধৰি বান্ধি থৈ দিছে, আহিবলৈ দিয়া নাই, সৰু ল'ৰা ছোৱালী, বৰ ভয় লাগিছে বাইদেউ। অ' আংকুল, ইয়াত ইমান ডাঙৰ ডাঙৰ শিল কেলে আছেনো?
বাবু এইখন শিলৰে পাহাৰ, সেইকাৰণে ইয়াতে শিলেই শিল, গোটেই পাহাৰখন শিলৰে। কেছটো সেইটো মানে অ' আংকুল, এইফালেও শিলৰ পাহাৰ দেখোন, ইয়াত চব শিলৰে পাহাৰ নেকি, গছ থকা পাহাৰ নাই নেকি? আছে বাবু মাইনা, সৌখন দেখিছা, নীলা নীলা যে দেখিছা, সেইখনে মাটিৰ গছৰ পাহাৰ, সেইখন শিলৰ পাহাৰ নহয়, আৰু এইফালে শিলৰ পাহাৰ আছে। অ' আংকুল, বহুত মজা লাগে ন ইয়াত থাকি। বাবু মাইনা, ইয়াত থাকি ভাল নালাগে, মই নিজৰ ব্যৱসায়ৰ কাৰণেহে ইয়াত সদায় নাও চলাওঁ, মই নাৱৰীয়া হয়, সদায় নাও চলাওঁ, ইয়াত মাছ মাৰোঁ, মাছ মাৰি মাছ বিক্ৰী কৰোঁ, তেনেকৈ মোৰ ঘৰ চলি আছে। অ' মিহিদা, মই জনামতে এইখনে লাষ্ট আৰু, এইটো ঘাটৰ পৰাই নাও অহা যোৱা কৰে। এতিয়া ধুনু আৰু ডালিমগুটি বা কেনি গ'ল? মিহিদা, এইডোখৰত আপুনি কিমান সময় ৰখিব? আমি হাতুৰি হাতুৰি যাওঁতে এইখিনি জেগা পাইছিলো। হয় নেকি বাবু? অ আংকুল, এই ফুলবিলাক আছিলে, আমি এইফালেদিয়ে গৈ আছিলো, ডালিমগুটি বা আৰু মই। অ আংকুল, আমি এইফালেই গৈ আছিলো, মনত পৰিছে আমাৰ, এই ফুলবিলাক দেখিছিলো আমি। হয় নেকি বাবু মাইনা, এই ফুলবিলাক কি ফুল জানানে তোমালোকে? অ' জানা যদি কোৱাচোন কি ফুল। অ' আংকুল, সেইবোৰ পদুম ফুল হয়, মই জানো। অ' আংকুল, পদুম ফুল হয়, ময়ো জানো। অ' বাবু মাইনা, ঠিকেই কৈছা তোমালোকে, পদুম ফুলে হয়, কিন্তু পদুম ফুলক ইংলিছত কি বুলি কয় তোমালোকে জানানে? লটাছ। অ' ঠিকেই কৈছা বাবু মাইনা, লটাছ বুলিয়ে কয় পদুম ফুলক। আমি ঘৰ গৈ কেতিয়া পাম, আহিয়ে আছো, আহিয়ে আছো, আহিয়ে আছো, এতিয়ালৈকে ঘৰেই পোৱা নাই গৈ। পাই গ'লো বাবু মাইনা, সৌটো দেখিছা পাৰ, সেই পাৰটোত আমি নামিম, এতিয়া নামি পাৰটোৰ পৰা খোজকাঢ়ি যাব লাগিব, তেতিয়া তোমালোকৰ ঘৰ পাই যাম দেই। পাই গ'লো মানে। বাবু মাইনা, আমি পাৰটো আহি পাই গ'লো, এইডোখৰত পাৰত নামিব লাগিব, আৰু তোমালোকে ক'বা দেই তোমালোকৰ ঘৰ কোনফালে যায়, মই চিনি নাপাওঁ নহয় তোমালোকৰ ঘৰটো, তোমালোকৰ ঘৰত গৈ থৈ আহিম, এতিয়া নাৱৰ পৰা নামা। আমি আহি পাই গ'লো, পাই গ'লো, পাই গ'লো, পাই গ'লো। বাবু মাইনা চাবা, লাহে লাহে নামা দেই, একদম লাহে লাহে। অ আংকুল, এইবোৰ দেখোন চব জংঘল। বাবু মাইনা, অলপ অলপ জংঘল আছে, কিন্তু এইফালেদি গৈয়ে আমি একদম ৰাস্তাত উঠিমগে, ব'লা আহা এতিয়া মোৰ লগত। ঠিক আছে তেনেহ'লে, ব'লক আংকুল। বাবু মাইনা, আমি অভয়নগৰ আহি পাই গ'লো দেই, তোমালোকৰ ঘৰ কোনপিনে যায়? অঁ ব'লা, তোমালোকে দেখুৱাই দিবা দেই ঘৰ কোনটো তোমালোকৰ। চকলেটটো ইমান টেষ্টি। অ আংকুল, বহুত টেষ্টি চকলেটটো। বাবু মাইনা, খোৱা খোৱা, এতিয়া চিধা যাব লাগিব ন? অ আংকুল, একদম চিধা চিধা গৈ থাকিব লাগিব, পাৰে গ'লো আৰু। ব'লা ব'লা। অ ডালিমগুটি বা, আংকুলজন বহুত ভাল ন,
আমাক লৈ আহিছে নাওত আৰু চকলেটো কিনি দিছে। বহুত ভাল আংকুল। আংকুল, হেইটো আমাৰ ঘৰ। দৌৰি নাযাবা, দৌৰি নাযাবা, পৰিবা বাবু মাইনা, লাহে লাহে যোৱা। আংকুল, বলক আমাৰ ঘৰলৈ, আমি ঘৰ পাই গলো। ল'ৰা ছোৱালীকেইটাক উদ্ধাৰ কৰি মনটো বহুত ভাল লাগিছে দেই মোৰ। বলা বলা বাবু মাইনা,